এটা ভাল খবৰ। কোনো ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহিছে ভাল খবৰটো। মাতৃ হৈছে এজনী চিতা। যোৱা বছৰ 17 ছেপ্টেম্বৰত নামিবিয়াৰ পৰা ভাৰতলৈ অনা হৈছিল এজাক চিতা। তাৰ মাজৰে এজনী চিতা মাতৃ হৈছে। ভিডিঅ'ত দেখা গৈছে চাৰিটা পোৱালি। পৰিৱেশ, বন আৰু জলবায়ু দপ্তৰৰ মন্ত্ৰী ভূপেন্দ্ৰ যাদৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰিছে। অৰ্থাৎ ভাৰতৰ অভয়াৰণ্যত বাঢ়িল চিতাৰ সংখ্যা। 2022 চনৰ 17 ছেপ্টেম্বৰত মধ্যপ্ৰদেশৰ কুলুলৈ নামিবিয়াৰ পৰা বিমানযোগে 8টা চিতা অনা হৈছিল। ইয়াৰ পাছত আৰু 12টা চিতা অনা হৈছিল বিদেশৰ পৰা। আৰু শেহতীয়াকৈ কুলু অভয়াৰণ্যত জন্ম হ'ল 4টা চিতা পোৱালি। অৱশ্যে নামিবিয়াৰ পৰা অনা এটা চিতাৰ ইতিমধ্যেই মৃত্যু হৈছে। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনে। এটা ভাল খবৰ। কোনো ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহিছে ভাল খবৰটো। মাতৃ হৈছে এজনী চিতা। যোৱা বছৰ 17 ছেপ্টেম্বৰত নামিবিয়াৰ পৰা ভাৰতলৈ অনা হৈছিল এজাক চিতা। তাৰ মাজৰে এজনী চিতা মাতৃ হৈছে। ভিডিঅ'ত দেখা গৈছে চাৰিটা পোৱালি। পৰিৱেশ, বন আৰু জলবায়ু দপ্তৰৰ মন্ত্ৰী ভূপেন্দ্ৰ যাদৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰিছে। অৰ্থাৎ ভাৰতৰ অভয়াৰণ্যত বাঢ়িল চিতাৰ সংখ্যা। 2022 চনৰ 17 ছেপ্টেম্বৰত মধ্যপ্ৰদেশৰ কুলুলৈ নামিবিয়াৰ পৰা বিমানযোগে 8টা চিতা অনা হৈছিল। ইয়াৰ পাছত আৰু 12টা চিতা অনা হৈছিল বিদেশৰ পৰা। আৰু শেহতীয়াকৈ কুলু অভয়াৰণ্যত জন্ম হ'ল 4টা চিতা পোৱালি। অৱশ্যে নামিবিয়াৰ পৰা অনা এটা চিতাৰ ইতিমধ্যেই মৃত্যু হৈছে। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনে। এটা ভাল খবৰ। কোনো ৰাষ্ট্ৰীয় উদ্যানৰ পৰা আহিছে ভাল খবৰটো। মাতৃ হৈছে এজনী চিতা। যোৱা বছৰ 17 ছেপ্টেম্বৰত নামিবিয়াৰ পৰা ভাৰতলৈ অনা হৈছিল এজাক চিতা। তাৰ মাজৰে এজনী চিতা মাতৃ হৈছে। ভিডিঅ'ত দেখা গৈছে চাৰিটা পোৱালি। পৰিৱেশ, বন আৰু জলবায়ু দপ্তৰৰ মন্ত্ৰী ভূপেন্দ্ৰ যাদৱে এই ভিডিঅ'টো শ্বেয়াৰ কৰিছে। অৰ্থাৎ ভাৰতৰ অভয়াৰণ্যত বাঢ়িল চিতাৰ সংখ্যা। 2022 চনৰ 17 ছেপ্টেম্বৰত মধ্যপ্ৰদেশৰ কুলুলৈ নামিবিয়াৰ পৰা বিমানযোগে 8টা চিতা অনা হৈছিল। ইয়াৰ পাছত আৰু 12টা চিতা অনা হৈছিল বিদেশৰ পৰা। আৰু শেহতীয়াকৈ কুলু অভয়াৰণ্যত জন্ম হ'ল 4টা চিতা পোৱালি। অৱশ্যে নামিবিয়াৰ পৰা অনা এটা চিতাৰ ইতিমধ্যেই মৃত্যু হৈছে। ব্যুৰো ৰিপৰ্ট, বাৰ্তা এনে।